নমস্কার মই অতনু ভূঞা আপোনালোকে চাই আছে এনবি নিউজৰ বিশেষ অনুষ্ঠান দিনলিপি দিনলিপি অনুষ্ঠানৰ জৰিয়তে ৰাজ্য দেশ তথা আন্তৰ্জাতিক পৰ্যায়ৰ খা খবৰ আমি আপোনালোকক দিবলৈ চেষ্টা চলাওঁ দিনলিপি অনুষ্ঠানৰ মূল সহযোগী ৰূপে আছে মৌৰী চৌধুৰী ধন্যবাদ জনাইছো অতনু ভূঞা এই মুহূৰ্তত দিনলিপি চাই থকা সমূহ দৰ্শকক স্বাগতম জনাইছো দিনলিপিৰ মূলত তিনিটা বিষয়বস্তুক আমি হেডলাইন হিচাপে লৈ আগবাঢ়িম আমাৰ প্ৰথমটো হেডলাইন হৈছে যে ৰাজ্যত পুনৰ নিযুক্তি প্ৰক্ৰিয়া আৰম্ভ হ'ব বিশেষকৈ তৃতীয় আৰু চতুৰ্থ বৰ্গৰ পৰীক্ষাৰ নিযুক্তি প্ৰক্ৰিয়া আৰম্ভ হ'ব বুলি মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই ঘোষণা কৰিছে দ্বিতীয়তে আজি ঢকুৱাখানাত সন্ধানহীন হোৱা সুনীল গগৈ বাসগৃহত উপস্থিত হৈছিল চি আই ডিৰ দল এটা য'ত আছিল আই জি পি সংযুক্ত পৰাচৰে সুনীল গগৈৰ পত্নী পুষ্পা গগৈক বিধৱাৰ সাজ পৰিধান নকৰিবলৈ আহ্বান জনাই কয় যে সুনীল গগৈ জীৱিত অৱস্থাত আছে কিন্তু পলাতক অৱস্থাত আছে তৃতীয়তে ৰাছিয়াত প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীক আজি ৰাছিয়াৰ সৰ্বোচ্চ অসামৰিক বঁটা প্ৰদান কৰা হৈছে ৰাছিয়া ভ্ৰমণকালত প্ৰধানমন্ত্ৰী কি হৈছে আৰু প্ৰধানমন্ত্ৰী ৰাছিয়া ভ্ৰমণক লৈ ইউক্ৰেইনৰ ৰাষ্ট্ৰপতি জেলেন্সকিয়ে কি ধৰণৰ প্ৰতিক্ৰিয়া ব্যক্ত কৰিছে সেই বিষয়ে আমি আপোনালোকক জনাম দৰ্শকক ইয়াতে জনাওঁ দিনলিপি অনুষ্ঠানত আমি নিৰ্দিষ্ট বিষয়বস্তু কভাৰ ষ্টৰী হিচাপে লওঁ আজিও থাকিব আমাৰ কভাৰ ষ্টৰী ৰাজ্যৰ ভয়াৱহ বান পৰিস্থিতিৰ মাজত এই পৰ্যন্ত পৰিস্থিতি পৰ্যবেক্ষণ কৰিবলৈ অসমলৈ অহা নাই এজনো কেন্দ্ৰীয় মন্ত্ৰী আনকি বিৰোধী নেতা ৰাহুল গান্ধী অসমলৈ আহিলে যদিও বানাক্ৰান্তৰ কোনো ধৰণৰ খবৰ নললে এইখিনি সময়তে অসমৰ ৰাজ্যপাল গুলাবচান্দ কাটাৰিয়াৰ বিৰুদ্ধে গুৰুতৰ অভিযোগ উঠিছে কাটাৰিয়াই নিজ ৰাজ্য ৰাজস্থানত অসমৰ বানাক্ৰান্তক অপমান কৰিলে ৰাজ্যপালৰ অপমানৰ ওপৰত আজিৰ কভাৰ ষ্টৰীত বিতংকৈ বিশ্লেষণ কৰিব এডিটৰ ইন চিফ অতনু ভূঞাই বান পৰিস্থিতিৰ এই সময়ছোৱাত অসমৰ ৰাইজৰ বাবে এটা ভাল খবৰ আছে ভাল খবৰটো কি জানে অসমৰ মন্ত্ৰী বিধায়কসকল দুৰ্নীতিগ্ৰস্ত নহয় মন্ত্ৰীসকলে টকা নাখায় বিধায়কসকলে দুৰ্নীতি নকৰে একো একোজন সৎ নেতা হৈছে এই মন্ত্ৰী বিধায়কসকল নিশ্চয় আপুনি জানিব বিচাৰিছে মন্ত্ৰী বিধায়কসকলৰ কথা আমি কিয় ক'ব বিচাৰিছোঁ অসম মন্ত্ৰীসভাৰ সদস্যসকলৰ কথা জানে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ নেতৃত্বত মন্ত্ৰীসভা গঠন হৈছে ইয়াত বিৰোধী দলো আছে দেৱব্ৰত শইকীয়া বিৰোধী দলৰ প্ৰতি দেখা পাইছে এই মন্ত্ৰী আৰু বিধায়কসকলক আমি যদিহে কওঁ যে আটাইতকৈ দুৰ্নীতি নকৰা সৎ ব্যক্তি তেনেহ'লে আপুনি কি বুলি ক'ব এতিয়া প্ৰশ্ন হৈছে আমি এই প্ৰশ্ন আপোনালোকৰ ওচৰত কিয় কৰিছোঁ কিয়নো মন্ত্ৰী বিধায়কসকলে এতিয়া ধাৰণা দিব বিচাৰিছে যে তেওঁলোকৰ চলাটো খুব টান হৈ পৰিছে গতিকে তেওঁলোকৰ দৰমহা বঢ়াব লাগে মন্ত্ৰী বিধায়কসকলৰ দৰমহা বঢ়াব লাগে এতিয়া আপুনি নিশ্চয় ভাবিব বিচাৰিছে যে মন্ত্ৰী বিধায়কসকলে দৰমহাৰ পইচাৰে নিজকে চলা ফুৰা কৰে নেকি যদিও আপুনি কোনো মন্ত্ৰী বিধায়কৰ বেংক একাউণ্টছ যদি পৰীক্ষা কৰে হয়তো দেখিব সেই মন্ত্ৰী বা বিধায়কজনে প্ৰতি মাহত বেংক একাউণ্টৰ পৰা টকা কিছু উলিয়ায় তে আপুনি নিশ্চয় ভাবিব যে মন্ত্ৰী বিধায়কে দৰমহাৰ টকা উলিয়ায় আৰু খৰচ কৰে বাস্তৱিকতে সেয়া নহয় আচলতে চাৰ্টাৰ্ড একাউণ্টেণ্টসকলে চি এসকলৰ ফালৰ পৰা সদায় পৰামৰ্শ দিয়া হয় দৰমহাৰ ধন বেংকত জমা থাকি কেৱল বাহিৰা পইচাৰে চলিলে নহ'ব দৰমহাৰ ধন মাজে মাজে বেংকৰ পৰা উলিয়াব লাগে উলিয়াই দেখুৱাব লাগে যে দৰমহাৰ পইচাৰে আপুনি চলি আছে নহ'লে চি এই ইনকম টেক্সৰ লগত মিলোৱাটো টান হৈ পৰে আজি মুখ্যমন্ত্ৰী একাউণ্টছ পৰীক্ষা কৰিলে ওলাব যে মুখ্যমন্ত্ৰীয়ে বেংক একাউণ্টছৰ পৰা টকা উলিয়াই হয়তো চাউল দালি কিনে বুলি দেখুৱায় বিধায়কসকলেও দেখুৱায় যে একাউণ্টছৰ পৰা টকা উলিয়াই তেওঁলোকে চাউল দালি চলিয়ায় এতিয়া স্বাভাৱিকতে আপুনি লগতে জানিব বিচাৰিব এই মন্ত্ৰী বিধায়কসকলে দৰমহা কিয় বঢ়াব বিচাৰিছে মন্ত্ৰী বিধায়কসকলৰ দৰমহা বঢ়োৱাবৰ বাবে বিধানসভাৰ অধ্যক্ষই এখন কমিটি গঠন কৰিছিল আৰু কমিটিৰ ইতিমধ্যে প্ৰথমখন বৈঠক কালি অনুষ্ঠিত হৈ গৈছে এতিয়া কমিটিৰ ফালৰ পৰা কোৱা হৈছে বা বিধানসভাৰ ফালৰ পৰা কোৱা হৈছে যে মন্ত্ৰী বিধায়কসকলৰ দৰমহা মুঠেই ভাল নহয় তেওঁলোকৰ দৰমহা বৃদ্ধি কৰাটো অতিকৈ প্ৰয়োজন আমি সকলোৱে জানো যে বিভিন্ন সময়ত অভিযোগ আহে 99% মন্ত্ৰী বিধায়কৰ বিৰুদ্ধে অভিযোগ আহে মই 1% মন্ত্ৰী বিধায়ক ইয়াৰ পৰা আঁতৰাই আনিছোঁ যে তেওঁলোকে দুৰ্নীতিত প্ৰায়বোৰ মন্ত্ৰী বিধায়ক নিমজ্জিত হিমন্ত বিশ্ব শৰ্মাৰ চৰকাৰৰ কথাই কওক সৰ্বানন্দ সোণোৱালৰ চৰকাৰৰ কথাই কওক তৰুণ গগৈ নেতৃত্বাধীন চৰকাৰৰ কথাই কওক একো একোজন মন্ত্ৰী বিধায়কৰ নিজ সমষ্টিত বা গুৱাহাটী মহানগৰীত এটা প্ৰকাণ্ড অট্টালিকা থাকিলেও আমি প্ৰশ্ন নকৰোঁ যে এই অট্টালিকাটো বা এই দোকানখন বা এই প্ৰতিষ্ঠানটো স্থাপন কৰিবলৈ মন্ত্ৰী বা বিধায়কজনে ক'ত টকা পালে আমি সকলোৱে ধৰি লওঁ যে মন্ত্ৰী বিধায়ক যিহেতু তেওঁলোকৰ তাত প্ৰচণ্ড টকা আছে প্ৰচুৰ টকা আছে বাহিৰা পইচা যথেষ্ট আছে প্ৰতিটো কামৰ বিনিময়ত তেওঁলোকে কমিছন পায় বিধায়কজনে কিবা এটা সমষ্টিৰ কাম কৰিবলগীয়া থাকিলে সেই কামটোৰ নামত ঠিকাদাৰজনক দিবলগীয়া হ'লে মন্ত্ৰীৰ জৰিয়তে কামটো ঠিকাদাৰক দিয়ে আৰু ঠিকাদাৰে 1%ৰ পৰা 2% কমিছন বিধায়কজনক দিয়ে হিমন্ত বিশ্ব শৰ্মাই যিমানেই চিঞৰ বাখৰক নকৰক কিয় আমি প্ৰমাণ দিব নোৱাৰিলোঁ এই অনুষ্ঠান যিসকলে চাই আছে এই অনুষ্ঠান চোৱা প্ৰতিজন ঠিকাদাৰে জানে ঠিকাৰ সৈতে জড়িত প্ৰতিজন ব্যক্তিয়ে জানে মন্ত্ৰী বিধায়ক সকলোকে ঠিকাৰ পইচাৰ এটা ভাগ দিব লাগে তৎসত্ত্বেও মন্ত্ৰী বিধায়কসকলে এতিয়া ধাৰণা দিব বিচাৰিছে তেওঁলোকৰ দৰমহা বেছি নহয়
তেনহলে কি কৰিব বিচাৰিছে সেই বিষয়ে জানি লওক সেই তথ্য আমি আপোনালোকক বিচাৰিছো মন্ত্রী বিধায়কৰ দৰমা বৃদ্ধিৰ প্ৰস্তুতি চলাইছে বিধানসভাৰ অধ্যক্ষই বিশ্বজিৎ দৈমৰী ফালৰ পৰা এই প্ৰচেষ্টা চলোৱা হৈছে অধ্যক্ষই গঠন কৰি দিয়া কমিটিৰ প্ৰথমখন বৈঠক অনুষ্ঠিত হৈ গৈছে এই বৈঠক অনুষ্ঠিত হৈ গৈছিল সোমবাৰে আয়োগৰ প্ৰথমখন বৈঠক অনুষ্ঠিত হয় যে মন্ত্রী বিধায়কৰ দৰমহা বহাব লাগে বুলি কমিটি এখন গঠন কৰিছে কমিটিৰ বৈঠক হৈছে বৈঠকত ইতিমধ্যে আলোচনা হৈছে 30ৰ পৰা 50 শতাংশলৈ বৃদ্ধি হ'ব মন্ত্রী বিধায়কৰ দৰমহা কিয়নো মন্ত্রী বিধায়কসকল অতিকৈ দুখীয়া আন ৰাজ্যৰ মন্ত্রী বিধায়কৰ দৰমহা পৰীক্ষা কৰিব কমিটিয়ে অৰ্থাৎ মন্ত্রী বিধায়কৰ দৰমহা বঢ়াৰ লগে লগে মন্ত্রী বিধায়কৰ হোৱাইট মানি বৃদ্ধি পাব অৰ্থাৎ হোৱাইট মানি বৃদ্ধি কৰা এক কৌশল 2018 চনত অন্তিমবাৰৰ বাবে মন্ত্রী বিধায়কৰ দৰমহা বঢ়োৱা হৈছিল এতিয়া জানি লওক মুখ্যমন্ত্রীয়ে দৰমহা পায় মাহে ১৩০,০০০ টকা খুব বেছি টকা নহয় কিন্তু মুখ্যমন্ত্রী একাউণ্ট চালে গম পাব তেওঁ মাহে মাহে টকা উলিয়ায় কেবিনেট মন্ত্রীৰ দৰমহা ১১০,০০০ টকা ১১০,০০০ টকাৰে এজন মন্ত্রী এনেকৈ বিলাসী জীৱন কটাব পাৰে নেকি ৮০,০০০ দৰমহা পোৱা বিধায়কে বিলাসী জীৱন কটাব পাৰে নেকি কিন্তু সেই বিধায়ক হৈ যোৱাৰ লগে লগে এটা ধুনীয়া ঘৰ হয় এখন ধুনীয়া দোকান হয় অৱশ্যে মন্ত্রী বিধায়কে বিভিন্ন ভাত্তা লাভ কৰি থাকে স্বাভাৱিকতেই মন্ত্রী বিধায়কে ইয়াৰ জৰিয়তে জনাব বিচাৰিছে তেওঁলোক আচলতে আৰ্থিকভাৱে দুৰ্বল হৈ পৰিছে ইয়াৰ জৰিয়তে হোৱাইট মানি শক্তিশালী কৰাৰ কৌশল মাত্ৰ